রাজনীতি খবরলে আপনার সকলকে স্বাগতম জানাইছো আর এই মুহূর্তত রাজনীতির কথা লই আপনার সম্মুখত আহিছো আর আমার হইতে আছে অসম গণ পরিষদ দলর জ্যেষ্ঠ নেতা জ্যেষ্ঠ বিধায়ক রমেন্দ্র নারায়ণ কলিতা আর তেওঁৰ পৰা আমি পোনপটীয়াকৈ জানিম যে ইলেকশন আহিছে 2024 মাজত এক মাহ দেড় মাহ বাকি আছে এনে সন্ধিখনত আপনার মিত্র দল জ্যেষ্ঠ বাদার হিসাবে আপনার ভাতৃ হিসাবে মানে বিজেপি কেনে ধরনের কথাবার্তা চলছে কি আসন আপনাদের এই দিব এতিয়া লোকসভার নির্বাচন সমাগত আর লোকসভার নির্বাচনের আমার মিত্রজোঁটর মাজত আসনের যে ভাগ বতরা এই ভাগ বতরার আলোচনা এতালেক হওয়া নাই। আমি আশা রাখিছোঁ যে সোনকালে এই আলোচনাটো অনুষ্ঠিত হ'ব আৰু আলোচনাটো হোৱাৰ পিছতহে আমি আমাৰ আসন আমি বিজেপিৰ নেতৃত্বৰ পৰা কেইটা পাম সেইটো স্পষ্ট হ'ব। গতিকে আলোচনা নোহোৱালৈকে এতিয়া আমি সঠিকভাৱে আমি আমাৰ কিমানখিনি ছিট আমি পাম এইটো কোৱাটো যথেষ্টখিনি অসুবিধা হ'ব। কিন্তু আমার হাতত কিছু খবর আছে যে আপনার এবার দুখন আসন দিয়ার শর্ত দিছে হয় কাজিরঙা কাজিরঙাত আকৌ শর্ত দিছে যে কেশব মহন্ত খেলিব লাগিব আপনার এটা মন্ত্রী আর যদি খেলে কাজিরঙারপা তেতিয়া হলে তেও কিন্তু আকৌ বিধানসভার নিজের কলিয়াবর সমষ্টিটো এই দিব লাগিব আর আকৌ তেজপুর কথাটাও কোয়া হয়েছে না এইটো যেহেতু আলোচনা হওয়াই নাই গতিকে এইটো কেনেকে ওলাল কিভাবে ওলাল এটো আমি অবগত নহয় কারণ যেহেতু আমার লগত বিজেপির নেতৃত্বর লগত কোনো আসনের ভাগ বতরালে আলোচনা হওয়া নাই। গতিকে মই ভাবু যে এটো এটা সঠিক হয় নে নহয় এই কথাটো কিন্তু আমি অবগত নহয়। আপনার কেন্দ্রীয় নেতৃত্ব সভাপতি আর কার্যকরী সভাপতি সুফামত বিষয়টা জানাইছে বিজেপির নেতৃত্বে যে কাজিরঙাত খেলক কেশব মহন্তই খেলিব আর কিন্তু তার পাছত যেটা নির্বাচন বিধানসভা অনুষ্ঠিত হব কাজিরঙা কলিয়াব লোকসভা এই বিধানসভা সমষ্টিতে বিজেপিকে এই দিব লাগবে ঠিক একদরে তেজপুরের কথাটা কোয়া হয়েছে তেজপুরত পিঠি রাজ সভাগ আপনার টিকটও দিব পিঠি রাজ সভাগ খেলিব কিন্তু তেজপুর বিধানসভা সমষ্টিতে বিজেপিকে এই দিব লাগবে এইটো মই ভাবো যে এই কথাবিলাকতো এতিয়ালৈকে হওয়া নাই আর তেনেধরনের কিবা যে কন্ডিশন দি তেনেকে কিবা কথা আলোচনা করেছে এইটো মই এতিয়ালৈকে গম পোৱা নাই। আৰু মই যোৱাকালি মই আমার কার্যকরী সভাপতি লগত মানে লোকসভার নির্বাচন সম্পর্কত আলোচনা করেছিলো আমি আমার দলে কেনেভাবে কিভাবে আমি আগবাড়িম এতিয়াওতো এই কথাটো মই মোক অবগত করা নাই। গতিকে এইটো বোধহয় এটা উপরুয়া কথা এইটো কেতিয়াও হব নোৱাৰে বা তেনেকুৱা কন্ডিশন দিও নিশ্চয় তেনে ধৰণে তেওঁলোকে হয়তো তেনে ধৰণৰ কথা যে কব সেইটো মই ভবা নাই। আপনার দরে কিন্তু ইউপিপিএলকে সেই একই শর্ত দিছে মন্ত্রী ইউজি বর্মক কোকরাজার সমষ্টিট ইউপিপিএলের হয়ে টিকটটা দিম বলে কেছে কিন্তু ইউজি বর্মর বিধানসভার সমষ্টিট কিন্তু আকৌ বিজেপিক লাগবে বলে কথা দিছে সেইটো মই অবগত নহয় মই নাজানো। কিন্তু এটা কথা আপনি মানেনে যে সমগ্র দেশত আঞ্চলিক রাজনৈতিক দলসমূহৰ সৈতে যে মিত্রতা করে সরকার গঠন করেছে আপনাদের সহযোগ করেছে কিন্তু বিজেপি আগ্রাসী মনোভাবে আপনার গিলি পেলাইছে কেবল আপনার আপনার দলটুকে নয় বাকি দলসমূহ আঞ্চলিক দলসমূহ সেই আপনি বিশ্বাস করে নকরে নয় এতালেকে আমি যা বিধানসভার নির্বাচন আমি আলোচনা মর্মে আমি যা আসন লাভ করছো আলোচনা মর্মে তেনে ধরনের আমি সেই আসনখিনি লৈ আমি নটা সিটত জয়ী হব পারিছো আর ঠিক এই ধরনের আমি পরবর্তী সময়তো আমি আশা রাখো যে বিজেপির নেতৃত্বই যেটো মিত্রজোঁট আছে আর ইতিমধ্যে মাননীয় মুখ্যমন্ত্রীও কৈ আছে যে মিত্রজোঁটত জোঁটটো অব্যাহত থাকিব আমি মিত্রজোঁট হিসাবে আগন্তুক লোকসভা নির্বাচনত অবতীর্ণ হম। গতিকে আমি আশা রাখিছো যে বিজেপির নেতৃত্বই নিশ্চয় এটা সঠিক চিন্তা করিব আর সঠিক পথত নিশ্চয় আগবাড়ি যাব।
তাৰমানে বিজেপিৰ ওপৰতে শেষ ভৰসা এটা, তেওঁলোকে যিটো ছিট দিব বা যিকেইখন দিব সেইখিনিতে আপোনালোকে শান্ত হৈ থাকিব লাগিব। আপোনালোকেতো আঞ্চলিক শক্তি, এটা সময়ত চৰকাৰ গঠন দুবাৰকৈ চৰকাৰ গঠন কৰিছিল, আপোনালোকৰ বহুকেইগৰাকী লোকসভালৈ গৈছে, ৰাজ্যসভালৈ গৈছে, এতিয়া আপোনালোকে বিজেপিৰ ওপৰতে শেষ ভৰসা কৰিব? সেই ভৰসা নহয়, সেই ভৰসা নহয়। আমাৰ কথা হৈছে যে আমাৰ যিহেতু আলোচনা এতিয়ালৈকে হোৱাই নাই, গতিকে আলোচনা নকৰাকৈ আমি আগতীয়াভাৱে আমিতো বিজেপিয়ে কি কৰিব, কি ধৰণে তেওঁলোকে আমাক ছিট দিব, এই কথাখিনি কোৱাটো মই ভাবোঁ যে উচিত নহ'ব। এতিয়া যদি আলোচনা হয় আৰু আলোচনা মৰ্মে আমাৰ যিখিনি কথা, আমি যিধৰণে আসন আমি বিচাৰিম সেইখিনি আমি উপস্থাপন কৰিম, আৰু এটা আলোচনাৰ মাধ্যমতহে এই সমস্যাটো সমাধান হ'ব লাগিব, নহ'লেতো আলোচনাৰ প্ৰয়োজনেই নাছিল। আমিও ক'লোহেঁতেন যে আমাক ইমানটা ছিট দিয়ক, আৰু বিজেপিয়ে ক'ব আমি ইমান দিব নোৱাৰোঁ, তেতিয়াহ'লে সেইটো শেষ হৈ গ'লহেঁতেন। কিন্তু আলোচনা এটা যিহেতু হ'ব, আৰু ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীও কৈছে যে এইটো এই বিষয়টো আমাৰ বিজেপিৰ কেন্দ্ৰীয় যিগৰাকী মাননীয় সভাপতি নাড্ডা ডাঙৰীয়া আছে তেওঁৰ লগত এই সম্পৰ্কত আলোচনা হ'ব, কেন্দ্ৰীয় মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতো এই সম্পৰ্কত আলোচনা হৈ মানে এটা সিদ্ধান্ত গ্ৰহণ কৰিব। গতিকে যিহেতু সিদ্ধান্তটো কেন্দ্ৰীয়ভাৱে হ'ব, ৰাষ্ট্ৰীয় পৰ্যায়ত আলোচনাটো অনুষ্ঠিত কৰি ৰাষ্ট্ৰীয় নেতৃত্বই যিহেতু সিদ্ধান্ত দিব, গতিকে আলোচনাটো নোহোৱালৈকে আমি সঠিকভাৱে এই কথাটো ক'ব নোৱাৰোঁ যে বিজেপিয়ে আমাক মানে আপুনি যিধৰণে কৈছে যে মানে আগন্তুক লোকসভা নিৰ্বাচনত তেওঁলোকে এটা কি কয় তেওঁলোকে আপোনালোকক আপোনালোকৰ লগত মানে গিলিবৰ কাৰণে প্ৰচেষ্টা হাতত লৈছে, সেই কথাটো আমি আলোচনা নকৰাকৈ আমি কেতিয়াও ক'ব নোৱাৰোঁ। তেওঁলোকৰ আলোচনাৰ পিছতে আমি সঠিকভাৱে গোটেই কথাখিনি আমি আমি ক'ব পাৰিম। ইলেকশ্যনৰ এই আগ মুহূৰ্তত প্ৰতিটো ৰাজনীতিৰ দৰে ৰাইজৰ ওচৰলৈকে গৈ পেলাই মোটামুটি প্ৰচাৰ আৰম্ভ কৰিছে। বিজেপিয়ে সাংঘাতিক ধৰণে উজনি অসমত প্ৰচাৰ আৰম্ভ কৰিছে। দুগৰাকী মন্ত্ৰী পীযুষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱাক দায়িত্ব দিছে, তেওঁলোকে গোটেইখিনি তদাৰি কৰিছে। আৰু BTC টো মন্ত্ৰী বিধায়ক উপৰি খাই পৰিছে বিজেপি। কংগ্ৰেছৰো বিভিন্ন যাত্ৰা কৰিছে, চৰে চৰে চাঙে চাঙে এনেধৰণৰ যাত্ৰা কৰিছে। আপোনালোকৰ কেনেধৰণৰ? আমাৰো ইতিমধ্যে সমষ্টিভিত্তিত আমাৰো বিভিন্ন সমা সমিতি চলি আছে, আৰু আমি ইতিমধ্যে আমি বৰপেটা লোকসভা সমষ্টিভিত্তিত, কাজিৰঙা লোকসভা সমষ্টিত, তাৰ পৰৱৰ্তী সময়ত তেজপুৰ, গুৱাহাটী, মঙলদৈ, আজি বিভিন্ন যিখিনি লোকসভা সমষ্টি আছে এই সমষ্টিসমূহতো আমি ইতিমধ্যে সভা সমিতি অনুষ্ঠিত কৰাৰ কাৰণে আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ। আৰু বোধহয় 28 ডিচেম্বৰ তাৰিখে হয়তো আমি আমাৰ বৰপেটা লোকসভা সমষ্টি ভিত্তিত আমি বুথ কমিটি ভিত্তিত আমি এখন সভা অনুষ্ঠিত কৰাৰ কথা আমি ইতিমধ্যে চিন্তা কৰিছোঁ, আৰু বৰপেটা লোকসভা সমষ্টিৰ কৰ্মকৰ্তাসকলৰ লগত ইতিমধ্যে আমি আলোচনা কৰিছোঁ। তাৰ পৰৱৰ্তী সময়ত আমি বিভিন্ন যিখিনি লোকসভা সমষ্টি আছে এই 14টা লোকসভা সমষ্টিতে আমি পৰৱৰ্তী সময়ত আমি সভা সমিতিসমূহ অনুষ্ঠিত কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম। তেজপুৰ আৰু কাজিৰঙা বা আপোনাৰ মঙলদৈ এইকেইটা সমষ্টিত আপোনাৰ কিবা প্ৰাৰ্থী ঠিক কৰিছে নেকি, যে অমুককেইজনীয়ে হ'ব পাৰে বা শ্বৰ্ট লিষ্ট? না, আমাৰ ইতিমধ্যে আমি আমাৰ সমষ্টিকেইটাত আমাৰ কোন প্ৰাৰ্থী হ'ব, কোন ক'ত আমি প্ৰাৰ্থিত্ব দিম, এই সম্পৰ্কত আমি ভিতৰুৱাভাৱে আলোচনা নকৰা নহয়, আমি আলোচনা কৰিছোঁ। আৰু ইতিমধ্যে আমাৰ 4-5জনকৈ কেণ্ডিডেট আমাৰ প্ৰত্যেকটো সমষ্টিতে ওলাইছে, গতিকে আমি এতিয়া প্ৰায় 5-6টামান সমষ্টিত ইতিমধ্যে আমি তেনেধৰণে আমি আমাৰ প্ৰাৰ্থী কাজিৰঙা, এইফালে বৰপেটা, গুৱাহাটী, তেজপুৰ, মঙলদৈ, যোৰহাট, এনেকৈ এইকেইটা সমষ্টিতে আমি ভিতৰুৱাভাৱে আমি আমাৰ প্ৰাৰ্থী কাক দিয়া হ'ব সেই সম্পৰ্কত আমি ইতিমধ্যে ভিতৰুৱাভাৱে আলোচনা কৰিছোঁ। আছে আছে ধুবুৰীটো কিবা পাতিছে?
ধুবুৰীটো আমি কথা নাপাতা নহয়, ধুবুৰীটো আমি পাতিছোঁ। কাৰণ আমি প্ৰত্যেকটো সমষ্টিতে আমি এতিয়া আমাৰ সাংগঠনিক দিশ শক্তিশালী কৰাৰ ক্ষেত্ৰত আমি ব্যৱস্থা লৈছোঁ। কাৰণ যদি নিশ্চয় বিজেপিৰ লগত আমাৰ মিত্ৰতা হ'ব, আৰু মিত্ৰতা হ'লে বিজেপিয়ে আমাকো সহায় কৰিব লাগিব, আমিও বিজেপিক সহায় কৰিব লাগিব, বা ইউ পি পি এলক আমিও সহায় কৰিব লাগিব, ইউ পি পি এলেও আমাক সহায় কৰিব লাগিব। গতিকে আমি আমাৰ 14টা লোকসভা সমষ্টিতে আমি আমাৰ সাংগঠনিক স্থিতি সবল কৰাৰ ক্ষেত্ৰত আমি ইতিমধ্যে আমি ৰণকৌশল প্ৰস্তুত কৰি আমি আগবাঢ়িছোঁ। দৰং মঙলদৈ দৰং আপোনাৰ হেৰি ওদালগুৰি দৰং ওদালগুৰি সমষ্টিটোত কৈছে কালি প্ৰমোদ বড়োক সোধাৰতে কৈছে যে কোকৰাজৰটো তেওঁলোকক এৰি দিব ইউ পি পি এলক। আৰু দৰং ওদালগুৰি মানে এই সমষ্টিটো বিজেপিয়ে খেলিব বুলি কৈছে। এতিয়া সেইটো আমি আমাৰ আলোচনাৰ মাধ্যমত, আমাৰতো আলোচনা হ'ব লাগিব। এতিয়া আলোচনা হোৱাৰ পিছত বিজেপিৰ নেতৃত্বই আমাক কোনকেইটা ছিট দিব সেইটো আলোচনাৰ মাধ্যমত আমি যেতিয়া আমাৰ সিদ্ধান্ত হ'ব তেতিয়া আমি আমাৰ যিটো আমাৰ কেণ্ডিডেট দিব লাগে, প্ৰাৰ্থিত্ব দিব লাগিব, আমি সেইধৰণে আমি প্ৰাৰ্থিত্ব দিম। এতিয়ালৈকে দলীয়ভাৱে আপোনালোকৰ এই প্ৰস্তুতি এইটো মাহৰ ভিতৰত সমাপ্ত হৈ যাব? এইটো মাহৰ ভিতৰত আমাৰ আশা ৰাখিছোঁ যে প্ৰায় আমাৰ এই প্ৰস্তুতি সম্পূৰ্ণ হ'ব। আৰু যিটো চৰ্চা চলিছে বা কথা বতৰা চলি আছে বিভিন্ন মাধ্যমত যে সেই গুৰগাখে শব্দটো লৈ সেইটোৰ পৰা আপোনালোক মুক্ত হ'ব আৰু আপোনালোকে সুফল আপোনালোক অলপ ভাল আসন দিব, এইটোৱে আপোনালোকে আশা কৰিছে? নিশ্চয় নিশ্চয়, কাৰণ যিহেতু আমি মিত্ৰজোঁটত আছোঁ গতিকে বিজেপিৰ নেতৃত্বই নিশ্চয় এটা তেওঁলোকেও সঠিকভাৱে চিন্তা চৰ্চা কৰি আমাৰ নিশ্চয় আমাৰ তেনেকুৱা জয়ী হোৱা চিটেই নিশ্চয় তেওঁলোকে আমাক দিব, সেইটো আমি আশা ৰাখিছোঁ। আৰু এটা কথা চাগে সুফল আপুনি ইমান জ্যেষ্ঠ মানুহ, জ্যেষ্ঠ বিধায়ক, এটা সময়ত আপোনালোকৰ হাতত হাত ধৰিয়েই বিজেপি উত্থান হৈছিল অসমত, এতিয়া কিন্তু আপোনালোকক নাই চাওক, ৰাজনীতিততো উত্থান পতন আছেই, গতিকে কেতিয়াবা কাৰোবাৰ উত্থান হ'ব, কাৰোবাৰ পতন হ'ব। আমাৰ এতিয়া ধৰক আমি আগতে চৰকাৰ কৰিছিলোঁ, আমাৰ বিভিন্ন ভুল ত্ৰুটিৰ বাবেই আমি হয়তো এতিয়া ক্ষমতাৰ পৰা অপসাৰিত হ'বলগীয়া হৈছে। কিন্তু যিয়েই নহওক বিজেপিৰ নেতৃত্বত আমি যিহেতু মিত্ৰজোঁটত আছোঁ গতিকে মিত্ৰজোঁটৰ যিটো ধৰ্ম সেই ধৰ্মটো আমি আমাৰ মিত্ৰতা থকালৈকে আমি সেই ধৰ্ম পালন কৰি যাম, সেইটো আমাৰ আমি নিজৰ এটা দলৰ এটা ধৰ্ম বুলি আমি সেইটো ধৰি লৈছোঁ। ধন্যবাদ আপোনালোকৰ এইটো মাহতে যিহেতু আপুনি ক'লে যে আপোনালোকৰ দলীয় কাম কাজখিনি সম্পূৰ্ণ কৰিব আৰু পৰৱৰ্তী সময়ত নিশ্চয় আপোনাৰ পৰা আকৌ আমি এই নিৰ্বাচন কেন্দ্ৰিক কথা পাতিম। নমস্কাৰ এই মুহূৰ্তলৈকে।